হেল্ল' গাইছ, চাই ল, জীৱনত কেতিয়াও প্লাষ্টিকৰ জোতা পিন্ধি পোৱা নাছিলোঁ, আজি মোক ফ্লিপকাৰ্টে পিন্ধাই দিলে। চাই লওক গাইছ, এইখন ফ্লিপকাৰ্টৰ কভাৰখন, এইখন আনবক্সিং কৰোঁতে মই ভিডিঅ'টো বনাব লাগিছিলে, কিন্তু মই নবনালোঁ, মই পাহৰি গ'লোঁ বা কেতিয়াও ভিডিঅ' বনোৱা নাই যিহেতু। মই মানে ভাবিছিলোঁ ঠিকে আছে, মালটো মই আগে পিছে অৰ্ডাৰ কৰোঁ, কিন্তু আজি মানে ফ্লিপকাৰ্টে মোক বহুত ডাঙৰ ধকা দি দিলে গাইছ। প্লাষ্টিকৰ জোতা আছিলে, এয়াৰৰ জোতা অৰ্ডাৰ, কিবা ফেশ্বন বোলে, এয়া প্লাষ্টিকৰ জোতা, অৰিজিনেল স্পৰ্ট বোলে, মাৰৰ অৰিজিনেল, এইটো প্লাষ্টিকৰ জোতা স্পৰ্ট কৰিব। ভাবিছিলোঁ ঠাণ্ডাত জোতা এযোৰ মাত্ৰ আছে, ফাটি গ'ল, এযোৰ ভাল জোতা ল'ম, এয়াহে হ'ল। হ'ব দিয়ক।